গাঁওখনক তেওঁলোকে মাৰ প্ৰতিমাৰ লগত মাত্ৰ 10গৰাকী ব্যক্তিকে ভিতৰলৈ আহিবলৈ অনুমতি প্ৰদান কৰিছিল। ব্যক্তি প্ৰৱেশ কৰি মাৰ প্ৰতিমা বিসৰ্জনৰ ক্ষেত্ৰত আমাক সহায় কৰে। আমি অনুৰোধ জনাইছোঁ মাৰ লগত কম সংখ্যক ভক্ত সেইবাবে আমাৰ বিসৰ্জনলৈ আহে। আপোনালোকে মাৰ প্ৰতিমা বহু ব্যক্তি আহিছে, বেয়া নাপাব দেই। আপোনালোক কিছু সংখ্যক এই ঘৰৰ আগতে উঠি যাওক। এইখনে বেছি টাইম লগাইছে ন? আমাৰ প্ৰতিমাৰ কাষত যিখন গাড়ী আছে গাড়ীখন উলিয়াই নিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু ভক্তসকল আমাৰ কিছু সংখ্যা কমাই দিওঁ আপোনালোক, নহ'লে এই ৰছী টানিব লাগিব, আপোনালোকেই নিজে বিপদ পৰিব। আমি মিছ কল পাইছিল যে তেতিয়াহে দোকান আছে। আপোনালোকে অলপ আঁতৰি দিয়ক তাৰ পৰা। Oh.